মাজুলীত জ্বলি উঠিল 1 লাখ জ্বলন্ত মাটিৰ চাকি। ধন্যবাদ মোদীজী বুলি ইংৰাজীতে লিখি মাজুলীবাসীয়ে কৃতজ্ঞতা জনালে প্ৰধানমন্ত্ৰী মোদীক। আজি সন্ধিয়া 7 বজাত মাজুলীবাসীয়ে এই 1 লাখ জ্বলন্ত চাকিৰে প্ৰধানমন্ত্ৰীক মাজুলীলৈ দলং উপহাৰৰ বাবে দিলে এই কৃতজ্ঞতা। যোৰহাট মাজুলী সংযোগী বহু প্ৰতীক্ষিত এই দলঙত ভূমিপূজনেৰে বহুদিনীয়া আশা পূৰণ কৰিলে প্ৰধানমন্ত্ৰীয়ে। তাৰ বাবে আজি এই অভিনৱ পন্থা মাজুলীবাসীৰ। বর্তমান মই যিটো স্থানত উপস্থিত আছো, এই স্থানৰ পৰাই যোৰহাট নিমাতী যিখন দলং আছে হ'ব, সেই দলঙৰ খুঁটা ইয়াৰ পৰা আৰম্ভ হ'ব। এই মুহূৰ্তত মই দক্ষিণ পথৰ নদীৰ পাৰত উপস্থিত আছো আৰু ইয়াত হাজাৰ হাজাৰ লোক সমবেত হৈছে। 1 লাখ কৈছে বন্তি জ্বলোৱা হৈছে। এই মুহূৰ্তত মই দেখুৱাইছোঁ মাজুলীৰ দক্ষিণ পাট ঘাটৰ যি নদীৰ পাৰ আছে, সেই নদীৰ পাৰত মহিলাসকলে ইয়াত নাম লৈছে। যিসকল আইসকল আছে, আইসকলে ইয়াত 1 লাখ কৈছে বন্তি জ্বলাইছে আৰু বন্তি জ্বলোৱাৰ পিছত তেওঁলোকে ইয়াত নাম লৈছে। নামত বহিছে বিধায়ক বিমন বৰাৰ সৈতে মাজুলী ৰাইজ ইয়াত নামত বহিছে। এক প্ৰকাৰ বিজয় উৎসৱ পালন কৰিছে মাজুলীৰ ৰাইজে আৰু এই মুহূৰ্তত বন্তি জ্বলাই তেওঁলোকে উৎসৱ পালন কৰিছে। তাৰপিছত ভিডিঅ' দেখুৱাইছে এয়া মাজুলীৰ আকাশত এয়া আবদৰীয়া দেৱালী। মাজুলীৰ আকাশত এই আবদৰীয়া দেৱালী দেখিবলৈ পাইছোঁ। মাজুলী যোৰহাট যি দলং আছে, দলং কালি শুভাৰম্ভ কৰা হৈছে, দলঙৰ কাম শুভাৰম্ভ কৰা হৈছে আৰু তাৰপিছতে মাজুলীত এয়া বিজয় উৎসৱ পালন কৰা হৈছে। তাৰপিছত ভিডিঅ' দেখুৱাব এয়া 1 লাখ কুচি বন্তি জ্বলোৱা হৈছে মাজুলীৰ দক্ষিণ পাটৰ যি নদীৰ পাৰ আছিলে, সেই নদীৰ পাৰত 1 লাখ কুচি বন্তিৰে মোদীৰ নাম লিখা হৈছে। মোদীক ইয়াত শুভেচ্ছা জনোৱা হৈছে, মোদীক ধন্যবাদ জনোৱা হৈছে আৰু এয়া মাজুলীৰ দক্ষিণ পাট ঘাটৰ পৰিৱেশ। কেইবাবছৰ ভিডিঅ' দেখুৱাইছে আকাশত কেৱল দীপাৱলী সদৃশ পৰিৱেশ আৰু ইয়াত নদীৰ পাৰত তেওঁলোকে নাম লৈছে। মাজুলী নদীৰ পাৰ মই নামৰ মাজলৈ যাম। কেইবাবছৰ ভিডিঅ' আছে মোৰ সৈতে, ভিডিঅ'য়ে নদীৰ পাৰৰ পৰিৱেশ দেখুৱাব। নাম ইতিমধ্যে আৰম্ভ হৈছে। বিধায়ক বিমল বৰা আছে, মই প্ৰতিক্ৰিয়া জানিব বিচাৰিম। আজি বিজয় উৎসৱ পালন কৰিছে, দেৱালী পালন কৰা হৈছে, আবতৰীয়া দেৱালী। হয় হয়, মাজুলীত আবতৰীয়া দেৱালী হৈছে। কাৰণ এই দেৱালীৰ কাৰণ হৈছে যোৱাকালি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মাজুলীবাসীৰ ৰাইজৰ দীৰ্ঘদিনৰ যি আশা আছিলে, প্ৰত্যাশা আছিলে, যাতায়াত যোগাযোগৰ কাৰণে এই লক্ষাধিক জনসাধাৰণে যি দুৰ্ভোগ দীৰ্ঘদিনৰ পৰা সন্মুখীন হৈ আহিব লগা হৈছিল, তাৰ অন্ত পেলাই আৰম্ভ কৰিলে এটা নতুন যুগৰ আৰু এখন দলঙৰ শুভাৰম্ভৰ জৰিয়তে এই তেখেতসকলৰ দীৰ্ঘদিনৰ যি প্ৰত্যাশা, এই প্ৰত্যাশা যৱনিকাৰ দিশেৰে আগবাঢ়িছে। এই সমষ্টিৰ বিধায়ক মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বিশেষ তৎপৰতাত আৰু আমাৰ দেশৰ প্ৰধানমন্ত্ৰী মুখ্য নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উদ্যোগত সকলোৰে সহযোগত এই কাম সম্পন্ন হ'বলৈ গৈ আছে। আমাৰ ৰাজ্যখনৰ ভিতৰতে 7ম দলং আৰু ইয়াৰ আনন্দত আজি ব্ৰহ্মপুত্ৰৰ কাষত আজি এটাই শব্দ প্ৰকাশ ঘটাইছে মাজুলীবাসী ৰাইজে, থেংক ইউ মোদীজী। দেখিছে 1 লক্ষাধিক আপোনাৰ চাকিৰে আজি মোদী ডাঙৰীয়া।